Namaskar, মই লিপিকা দত্ত কেআরডি শিক্ষণ মহাবিদ্যালয়ৰ প্ৰবক্তা আজি আমি আলোচনা কৰিবলৈ লোৱা পাঠ্যসূচী হৈছে প্ৰাথমিক পৰ্যায়ত পৰিৱেশ অধ্যয়ন শিক্ষণ অৰ্থাৎ লাৰ্নিং এনভাইৰনমেণ্টেল ষ্টাডিজ এট প্ৰাইমেৰী লেভেল আৰু আজি আমি আলোচিত কৰিবলগীয়া বিষয়বস্তুটো হৈছে প্ৰাথমিক পৰ্যায়ত পৰিৱেশ অধ্যয়ন শিক্ষণ শিক্ষণৰ উদ্দেশ্যসমূহ অৰ্থাৎ অবজেক্টিভছ অফ টিচিং লাৰ্নিং এনভাইৰনমেণ্টেল ষ্টাডিজ এট প্ৰাইমেৰী ষ্টেজ আমি পৰিৱেশৰ প্ৰয়োজনীয়তা পৰিৱেশ অধ্যয়নৰ প্ৰয়োজনীয়তাৰ বিষয়ে আলোচনা কৰাৰ আগতে আহকচোন পৰিৱেশনো কি তাৰ চমু আভাস লওঁ পৰিৱেশৰ অৰ্থ আমাৰ দৈনন্দিন জীৱনত পৰিৱেশ শব্দটো অতিকৈ ব্যৱহাৰ কৰা হয় যি প্ৰজাতি এটাৰ প্ৰকৃতিৰ সৈতে স্বাভাৱিক জীৱন ধাৰণৰ বাবে অতি প্ৰয়োজন আৰু আমি জন্ম লগ্নৰ পৰাই এই পৰিৱেশৰ দ্বাৰাই প্ৰভাৱিত হওঁ পৰিৱেশ শব্দটো যদিও আমাৰ সকলোৰে পৰিচিত হয় কিন্তু ই এক জটিল আৰু নিৰবিচ্ছিন্ন প্ৰক্ৰিয়া হয় আমি সৰুৰে পৰা পৰিৱেশতেই ডাঙৰ দীঘল হওঁ পৰিৱেশৰ ওপৰতে নিৰ্ভয় কৰোঁ পৰিৱেশৰ দ্বাৰাই প্ৰভাৱিত হওঁ আৰু পৰিৱেশতেই সৃষ্টি কৰোঁ কিন্তু যিকোনো এটা প্ৰজাতিৰ সুচাৰুৰূপে জীৱন নিৰ্বাহ কৰিবৰ কাৰণে এটা প্ৰকৃত পৰিৱেশৰ প্ৰয়োজন হয় জীয়াই থাকিবলৈ জীৱক এটা উপযুক্ত পৰিৱেশৰ প্ৰয়োজন এই উপযুক্ত পৰিৱেশতহে জীৱৰ সৃষ্টি বৃদ্ধি আৰু বিকাশ ঘটিব পাৰে সৌৰজগতৰ গ্ৰহবিলাকৰ ভিতৰত আমাৰ পৃথিৱীতেই এনে বিৰাজমান আমাৰ শিশুসকলে জন্মৰে পৰা আমাৰ ঘৰুৱা পৰিৱেশ পায় ঠিক তেনেদৰে আমাৰ সৰু শিশুসকলে ঘৰৰ পৰাই উন্নত মানদণ্ডৰ পৰিৱেশৰ তেওঁলোকে বিচাৰে কাৰণ সুচাৰুৰূপে তেওঁলোকে চলিবৰ কাৰণে সুচাৰুৰূপে পৰিৱেশৰ লগত খাপ খুৱাই জীৱন নিৰ্বাহ কৰিবৰ কাৰণে এক উন্নত মানদণ্ডৰ পৰিৱেশৰ সৃষ্টি হয় কোনো এটা অঞ্চলত বাস কৰা মানুহকে ধৰি সকলো উদ্ভিদ প্ৰাণী চৰাই চিৰিকটি কীট পতংগ অনুজীৱ আদি জৈৱিক উপাদান আৰু বায়ু পানী মাটি আদি অজৈৱিক উপাদানেৰে এটা পৰিৱেশ গঢ়ি তোলে আমি জানো যে পৰিৱেশ দুটা উপাদানৰ সংমিশ্ৰণ এটা হৈছে জৈৱিক উপাদান আৰু আনটো হৈছে অজৈৱিক উপাদান জৈৱিক উপাদান হৈছে যিবিলাক আমাৰ জীৱিত উপাদান যেনে মানুহ গছ গছনি চৰাই চিৰিকটি অনুজীৱ আদি আৰু অজীৱিত যিসকল হৈছে বায়ু পানী আৰু মাটি এই জৈৱিক আৰু অজৈৱিক উপাদানৰ সংমিশ্ৰণে আমাৰ পৰিৱেশ গঢ়ি তোলে পৰিৱেশ শব্দটো ফ্ৰান্স শব্দ এনভিৰনৰ পৰা উৎপত্তি হৈছে যাৰ ইংৰাজী ভাৱাৰ্থ হ'ল টু এনচাৰ্কল অৰ চাৰাউণ্ড অৰ্থাৎ চৌপাশ বা চাৰিওকাষ আমাৰ যি পৰিৱেশ শব্দটো যিটো আমি সকলোৱে প্ৰয়োগ কৰোঁ এই শব্দটো উৎপত্তি হৈছে ফ্ৰান্স শব্দ এনভিৰনৰ পৰা উৎপত্তি হৈছে যাৰ ইংৰাজী ভাৱাৰ্থ হৈছে টু এনচাৰ্কল অৰ চাৰাউণ্ড অৰ্থাৎ চাৰিওপাশ বা চৌকাষ সহজ অৰ্থত ক'বলৈ হ'লে পৰিৱেশ বুলিলে আমি আমাৰ চৌপাশৰ যি অৱস্থা বা আমাৰ চাৰিওকাষৰ যি পৰিস্থিতি তাকে আমি বুজি পাওঁ এতিয়া হয়তো আপোনালোকে পৰিৱেশনো কি তাৰ চমু আভাস পালে এতিয়া আমি আলোচনা কৰিবলৈ ওলাইছোঁ প্ৰাথমিক স্তৰত পৰিৱেশ অধ্যয়নৰ প্ৰয়োজনীয়তাটো কি প্ৰাথমিক পৰ্যায়ৰ পৰাই পৰিৱেশ অধ্যয়ন বিষয়টো পাঠ্যসূচীত কিয়নো অন্তৰ্ভুক্ত কৰা হৈছে তাৰ বিষয়ে কিছু আলোচনা কৰোঁ ৰাষ্ট্ৰীয় শিক্ষানীতি 1986 NPE 1986 আৰু ৰাষ্ট্ৰীয় কেৰিকুলামৰ আধাৰ 2005 NCEF 2005 সাপেক্ষে বিদ্যালয়ৰ শিক্ষা ব্যৱস্থাত পৰিৱেশ শিক্ষা অবিচ্ছেদ্য অংগ হিচাপে পৰিলক্ষিত হৈছে সেয়েহে পৰিৱেশ অধ্যয়ন বিষয়টো তৃতীয় শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীলৈ পাঠ্যক্ৰমত অন্তৰ্ভুক্ত কৰা হৈছে আমাৰ যিখন ৰাষ্ট্ৰীয় শিক্ষানীতি 1986 অৰ্থাৎ নেশ্যনেল পলিচি অন এডুকেশ্যন 1986 আৰু আমাৰ ৰাষ্ট্ৰীয় কাৰিকুলাম আধাৰ 2005
2005 অর্থাৎ ন্যাশনাল কারিকুলাম ফ্রেমওয়ার্ক 2005 সাপেক্ষে পরিবেশ শিক্ষার বা পরিবেশ অধ্যয়ন বিষয়টোত গুরুত্ব আরোপ করা হয়েছে। সেয়েহে পরিবেশ অধ্যয়ন বিষয়টো প্রাথমিক পর্যায়ৰ পৰাই পাঠ্যসূচীত অন্তর্ভুক্ত করা হয়েছে। আমি যদি আগর পর্যায়লৈ যাওঁ, আমি যদি লক্ষ্য করো, আমি হয়তো দেখা পাম যে আগতে আমার পাঠ্যসূচীত অন্তর্ভুক্ত করা হয়েছিল বিজ্ঞান, সমাজ অধ্যয়ন আর পরিবেশ জ্ঞান আদি তিনিটা বিষয়। কিন্তু বর্তমান এই তিনিটা বিষয়কে সমাহার করে পরিবেশ অধ্যয়ন হিসাবে পাঠ্যসূচীত অন্তর্ভুক্ত করা হয়েছে। ইয়ার উপর আমার রাষ্ট্রীয় শিক্ষানীতি 1986 আর রাষ্ট্রীয় কারিকুলাম আধার 2005 যথেষ্ট গুরুত্ব আরোপ করেছে। পরিবেশ সংরক্ষণত পরিবেশ শিক্ষার ভূমিকা সম্পর্কত রাষ্ট্রীয় শিক্ষানীতি 1986 অর্থাৎ NPE 1986 কৈছে যে পরিবেশ সম্পর্কে সজাগতা আনাটো আমার প্রধান প্রয়োজনীয়তা, যত সকলো শ্রেণীর লোক জড়িত হয়ে থাকিব লাগিব। বিদ্যালয় আর মহাবিদ্যালয় পরিবেশের সজাগতা সম্পর্কীয় শিক্ষা দিয়াটো উচিত আর সমগ্র শিক্ষা প্রক্রিয়াত পরিবেশ সজাগতা বিষয়টো ওতপ্রোতভাবে জড়িত হয়ে থাকিব লাগে। আমার রাষ্ট্রীয় শিক্ষানীতি 1986 অর্থাৎ ন্যাশনাল পলিসি অন এডুকেশন 1986 পরিবেশ সংরক্ষণত পরিবেশ বিজ্ঞান বা পরিবেশ অধ্যয়নের যে যথেষ্ট ভূমিকা আছে সেই ক্ষেত্রে কৈছে যে পরিবেশ সম্পর্কে সজাগতা আনাটো আমার দায়িত্ব। আমি সকলো শিশুকে, সকলো শ্রেণীর, সকলো বয়সের শিশুকে পরিবেশের প্রতি সচেতন করে তুলিব লাগিব, পরিবেশের প্রতি সজাগতা করে তুলিব লাগিব। আর এই ক্ষেত্রত বিদ্যালয়ের পৰা আরম্ভ করে মহাবিদ্যালয়লৈকে সকলো শ্রেণীর, সকলো বিষয়ের ছাত্র ছাত্রীকে পরিবেশের লগত জড়িত কিছু কার্যকলাপর লগত তেওঁলোকক ক্রিয়াকলাপত তেওঁলোকক জড়িত করিব লাগিব। আর যাতে এই ক্ষেত্রত তেওঁলোকে বুঝি পায় যে পরিবেশ আর মানুষের মাজৰ যি উতপ্রোত সম্পর্ক। প্রাথমিক স্তরত পরিবেশ অধ্যয়নের প্রয়োজনীয়তা সমূহ আহক আমি আলোচনা করো। প্রথমটোই হৈছে পরিবেশ সম্পর্কে ধারণা। প্রাথমিক পর্যায়ত পরিবেশ অধ্যয়ন বিষয়টো সন্নিবিষ্ট করার মূলতেই হল শিশু পরিবেশ তথা পরিবেশের লগত জড়িত বাস্তবতার সম্পর্কে জ্ঞাত করা। জন্মর পৰাই এটা শিশুয়ে পরিবেশের উপর কোনো জ্ঞান না থাকে, পরিবেশ সম্পর্কে কোনো ধারণা না থাকে। গতিকে পরিবেশ সম্পর্কে ধারণা হবর কারণে শিশু পরিবেশ অধ্যয়নের উপর জ্ঞান দিব লাগিব। আর জ্ঞান দিবলৈ যাওঁতে আমি কোনখিনি কথানো জ্ঞান দিব লাগিব শিশুক, সেই কথাখিনি মন কৰিবলগীয়া। আমি তেওঁলোকক ধারণা দিব লাগিব যে পরিবেশনো কি, পরিবেশের প্রকারনো কি, পরিবেশের উপাদান কি কি, আর সেই পরিবেশের উপাদানের মাজত কেনেকুৱা ধরনের সম্পর্ক আছে, তেনেকুৱা আমি সকলো কথাই বিস্তৃতভাবে শিশুসকলক সরুরে পৰা অর্থাৎ প্রাথমিক পর্যায়ৰ পৰাই জ্ঞান দিব লাগিব। এই ক্ষেত্রত পরিবেশ অধ্যয়নে যথেষ্ট ভূমিকা গ্রহণ করে। তার পিছরটোৱে হৈছে শিশুর সর্বাঙ্গীন বিকাশ। শিশুর সর্বাঙ্গীন বিকাশ বুলিলে বৌদ্ধিক, মানসিক, সামাজিক, আবেগিক, শারীরিক, আধ্যাত্মিক, কলাসুলভ আর সৃজনীমূলক বিকাশেৰে উদ্ভাসিত হওয়াটোকে বুঝায়, যার বাবে শিশুক পরিবেশের লগত খাপ খুয়াই শিশুকেন্দ্রিক শিক্ষা দিয়াটো অতি প্রয়োজন। শিশুর ভালপোৱা আর চিনাকি পরিবেশের সৃষ্টির জড়িয়ে শিক্ষণ শিক্ষণ প্রক্রিয়া আগবহালেহে শিশুর সর্বাঙ্গীন বিকাশ হব। এতিয়া পিছর কথাটোই হৈছে আমার শিশুর সর্বাঙ্গীন বিকাশ। সর্বাঙ্গীন বিকাশ বুলিলে আমি কি বুঝো? শিশুর ভৌতিক বিকাশ, মানসিক বিকাশ, শারীরিক বিকাশ, কলাসুলভ বিকাশ, সৃজনীমূলক বিকাশ ইত্যাদি। এই বিকাশবিলাক আমি কেনেকৈ করিম? শিশুক পরিবেশের জড়িয়ে, পরিবেশের লগত খাপ খুয়াই শিশুকেন্দ্রিক শিক্ষার জড়িয়েহে আমি শিশুর যি সর্বাঙ্গীন বিকাশ সেই বিকাশ সাধন করব পাৰোঁ। আর এই ক্ষেত্রত আমার পরিবেশ অধ্যয়নে
যথেষ্ট ভূমিকা গ্ৰহণ কৰে। পৰিৱেশ অধ্যয়নৰ জৰিয়তে আমি শিশুসকলক কেনেদৰে পৰিৱেশৰ লগত খাপ খুৱাই চলা ফুৰা কৰিব লাগে সেই কথাখিনি প্ৰাথমিক পৰ্যায়ৰ পৰাই জ্ঞাত কৰিব লাগিব। এই ক্ষেত্ৰত পৰিৱেশ অধ্যয়নে যথেষ্ট সহায় কৰে। তাৰপিছতে প্ৰকৃত পৃথিৱীখনৰ সৈতে পৰিচয়। পৰিৱেশ অধ্যয়নৰ জৰিয়তে শিশুৰ প্ৰকৃত পৃথিৱীখনৰ বিষয়ে জ্ঞান আহৰণ কৰিব পাৰে। পৰিৱেশ অধ্যয়ন শিক্ষণ প্ৰক্ৰিয়াৰ দ্বাৰা ছাত্ৰ ছাত্ৰীয়ে প্ৰাকৃতিক তথা মানৱসৃষ্ট পৰিৱেশ সম্পৰ্কে জ্ঞাত হয়। পৰিৱেশ অধ্যয়ন কৰাৰ আগতে বা জন্মৰে পৰা শিশুৱে পৃথিৱীখনৰ সৈতে পৰিচয় নহয়, কিন্তু পৰিৱেশ অধ্যয়নে এক বিষয় যি শিশুক পৰিৱেশৰ লগত পৰিচয় কৰে। আচলতে বাস্তৱ পৰিৱেশনো কি তাক জ্ঞাত কৰে পৰিৱেশ অধ্যয়নে। যেতিয়া শিশুক প্ৰাথমিক পৰ্যায়ৰ পৰাই পৰিৱেশৰ শিক্ষা দিয়া হয়, তেওঁলোকে যেতিয়া পৰিৱেশনো কি তাক বুজি পায়, তেতিয়াহে তেওঁলোকে পৰিৱেশৰ প্ৰকৃত অৰ্থাৎ বাস্তৱ পৰিৱেশখন সন্মুখীন হ'বলৈ অৰ্থাৎ বাস্তৱতাৰ লগত যুঁজ দিবলৈ তেওঁলোকে নিজকে প্ৰস্তুত কৰিব পাৰে। তাৰপিছতে পৰিৱেশ সংৰক্ষণ সম্পৰ্কে সচেতনতা তথা দায়বদ্ধতা। পৰিৱেশ অধ্যয়নৰ জৰিয়তে শিশুৱে পৰিৱেশক সঠিক ব্যৱহাৰ তথা বাসোপযুক্ত কৰাৰ জ্ঞান আহৰণ কৰাত সহায় কৰে। তাৰোপৰি পৰিৱেশ সংৰক্ষণ কৰিবলৈ ছাত্ৰ ছাত্ৰীৰ মনত সজাগতা, পৰিৱেশৰ প্ৰতি দায়বদ্ধতা অনাত পৰিৱেশৰ শিক্ষাই গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। শিশুৱে যেতিয়া পৰিৱেশৰ লগত চিনা পৰিচয় হ'ব, প্ৰকৃত তথা বাস্তৱ পৰিৱেশক তেওঁলোকে জানিব, তেতিয়াহে তেওঁলোকে জানিব যে পৰিৱেশনো কিয় সংৰক্ষণ কৰিব লাগে। তেওঁলোকে যেতিয়া জ্ঞাত হ'ব যে পৰিৱেশৰ আমাৰ পৰা আমি কি কি লাভৱান হৈছোঁ, যেতিয়া তেওঁলোকে জ্ঞাত হ'ব যে পৰিৱেশ আমাৰ কাৰণে কিমান প্ৰয়োজন, তেতিয়া তাৰ সংৰক্ষণৰ সম্পৰ্কত শিশুসকল সচেতন হ'ব তথা সজাগ হ'ব আৰু সেই পৰিৱেশৰ প্ৰতি তেওঁলোকে দায়িত্বশীল অৰ্থাৎ দায়িত্ববোধ মনোভাৱ গঢ়ি উঠিব পাৰিব। শিশুক পৰিৱেশৰ অংশ হিচাপে হৃদয়ংগম কৰোৱা। পৰিৱেশ অধ্যয়নে ছাত্ৰ ছাত্ৰীক নিজকে বুজি পোৱাৰ লগতে পৰিয়াল, ওচৰ চুবুৰীয়া, সমাজ বা দেশখনৰ বিষয়ে জনা প্ৰক্ৰিয়াটো সহায় কৰে। ছাত্ৰ ছাত্ৰীয়ে যে পৰিৱেশ তথা সমাজ বা দেশৰ একোটা অংশ তাক হৃদয়ংগম কৰাক পৰিৱেশ অধ্যয়নে পৰিৱেশ অধ্যয়ন শিক্ষণ শিকণ প্ৰক্ৰিয়াৰে সহায় কৰে। এতিয়া শিশুসকলে যেতিয়া পৰিৱেশৰ বিষয়ে জ্ঞান পাব, তেওঁলোকে নিশ্চয় জানিব যে জৈৱিক উপাদান কি, অজৈৱিক উপাদান কি। আৰু আমি পৰিৱেশ অধ্যয়নৰ জৰিয়তে শিশুসকলক এই কথা জ্ঞাত কৰিব পাৰোঁ বা বুজাব পাৰোঁ যে আমি যে পৰিৱেশৰ এক জৈৱিক উপাদান, আমি পৰিৱেশৰ এক অবিচ্ছেদ্য অংগ, সেয়েহে পৰিৱেশক আমি সুচাৰুৰূপে ব্যৱহাৰ কৰিব লাগে, পৰিৱেশৰ লগত আমি বন্ধুসুলভ ব্যৱহাৰ কৰিব লাগে। যেতিয়া এই কথাখিনি আমি শিশুসকলক পৰিৱেশ অধ্যয়নৰ জৰিয়তে জনাম, তেতিয়াহে শিশুসকলে নিজকে পৰিৱেশৰ অংশ হিচাপে হৃদয়ংগম কৰিব পাৰিব। শিশুসকলে সমাজ বা দেশৰ লগতে পৰিৱেশৰ যে তেওঁলোক এক এক নাগৰিক হয়, সেই কথাও তেওঁলোকে জানিব পাৰিব। তাৰপিছতে হৈছে পৰিৱেশ সম্পৰ্কীয় সমস্যাৰ চিনাক্তকৰণ তথা সমাধান। পৰিৱেশ অধ্যয়নৰ জৰিয়তে শিশুৱে পৰিৱেশৰ সমস্যানো কি তাক বুজিবলৈ সক্ষম হয়, লগতে তাৰ সমাধানৰ পথ বিচৰাত সুবিধা হয়। ছাত্ৰ ছাত্ৰীয়ে পৰিৱেশ সম্পৰ্কীয় সমস্যা সমাধানৰ প্ৰয়োজনীয়তা সম্পৰ্কেও বোধগম্য হয়। আমি সকলোৱে জানো যে আমাৰ পৰিৱেশ, আমাৰ প্ৰাকৃতিকেই হওক বা সামাজিক পৰিৱেশেই হওক, নানান সমস্যাৰে ভাৰাক্ৰান্ত হৈ পৰিছে। প্ৰাকৃতিক পৰিৱেশ বুলি ক'লেও আমাৰ নানান ধৰণৰ পৰিৱেশ আমি আছে, যেনে আমি ক'ব পাৰোঁ আমাৰ বানপানী এক আমাৰ ডাঙৰ এক আমাৰ সমস্যা, আমাৰ প্ৰাকৃতিক সমস্যা। ঠিক তেনেদৰে আমাৰ সামাজিক নানান সমস্যা আছে, তাৰ ভিতৰতে আমাৰ আমি ক'ব পাৰোঁ যে সমাজত আমাৰ বিভিন্ন ধৰণৰ কুসংস্কৃতি, অন্ধবিশ্বাস এতিয়াও প্ৰচলিত হৈ আছে।
যেতিয়া শিশুৱে পৰিৱেশৰ ওপৰত জ্ঞান পাব, পৰিৱেশৰ সমস্যাসমূহ তেওঁলোকে বুজিব পাৰিব যে হয় এইবিলাকেই হৈছে আমাৰ পৰিৱেশৰ সমস্যা, এই সমস্যাবিলাক থাকিলে আমাৰ জীৱন ধাৰণ কৰাত যে কিমান অসুবিধা হয়, সেই কথা যেতিয়া পৰিৱেশ অধ্যয়নৰ জৰিয়তে শিশুসকলে জ্ঞাত হ'ব, তেতিয়াহে তেওঁলোকে তাৰ সমাধানটো যে কিমান প্ৰয়োজন সেইটো উপলব্ধি কৰিব পাৰিব। আৰু পৰিৱেশ অধ্যয়নৰ জৰিয়তেই শিশুসকলে পৰিৱেশৰ এই নানান চলিত সমস্যাসমূহৰ সমাধান কৰিব পাৰিব তথা এই পৰিৱেশৰ সমস্যাসমূহ চিনাক্তও কৰিব পাৰিব। এই ক্ষেত্ৰত পৰিৱেশ অধ্যয়নে যথেষ্ট ভূমিকা গ্ৰহণ কৰে। তাৰপিছতে হৈছে পৰিৱেশৰ প্ৰতি শিশুৰ প্ৰমূল্য তথা দৃষ্টিভংগীৰ বিকাশ। পৰিৱেশৰ জ্ঞান আৰু বোধৰ জৰিয়তে শিশুৰ পৰিৱেশৰ প্ৰতি প্ৰমূল্য আৰু দৃষ্টিভংগী বিকাশ ঘটাই শিশু তথা অন্য মানুহৰ লগত কিদৰে পাৰস্পৰিক সহযোগিতাৰে সহবাস কৰিব লাগে সেই শিক্ষা দিয়ে। অৰ্থাৎ পৰিৱেশ অধ্যয়নে আমাক কি কৰে, পৰিৱেশৰ প্ৰতি যে শিশুৰ প্ৰমূল্য তথা ইতিবাচক দৃষ্টিভংগী বিকাশ ঘটাব লাগে সেই ক্ষেত্ৰত পৰিৱেশ অধ্যয়নে ভূমিকা গ্ৰহণ কৰে। প্ৰমূল্য মানেনো কি? প্ৰমূল্য হৈছে আমাৰ যি নিজৰ উপলব্ধি, নিজৰ যি আমাৰ মতামত, এই প্ৰমূল্যই প্ৰতিফলন কৰে আমাৰ আচাৰ ব্যৱহাৰ, আমাৰ চলন ফুৰণ। আৰু পৰিৱেশ অধ্যয়নৰ জৰিয়তে শিশুসকলৰ মাজত আমি এক ইতিবাচক দৃষ্টিভংগী বিকাশ ঘটাব পাৰোঁ। সেয়েহে আমি ক'ব পাৰোঁ যে পৰিৱেশ অধ্যয়নৰ যথেষ্ট ভূমিকা আছে। তাৰপিছতে হ'ল মানুহ আৰু পৰিৱেশৰ পাৰস্পৰিক নিৰ্ভৰশীলতাৰ সম্পৰ্কে জ্ঞান দিয়া। পৰিৱেশ অধ্যয়ন শিক্ষণৰ জৰিয়তে ছাত্ৰ ছাত্ৰীয়ে মানুহ আৰু প্ৰাকৃতিক পৰিৱেশৰ মাজত যি এটা পাৰস্পৰিক নিৰ্ভৰশীলতা আছে সেই কথা বুজি পাব আৰু পৃথিৱীত বাস কৰা সকলো জীৱৰ মাজত থকা অন্ত আৰু আন্তঃনিৰ্ভৰশীলতাৰ সম্পৰ্কে ছাত্ৰ ছাত্ৰীয়ে হৃদয়ংগম কৰিব পাৰিব। এতিয়া পৰিৱেশ অধ্যয়নৰ জৰিয়তে আমি ছাত্ৰ ছাত্ৰীসকলক এইটো জ্ঞান দিব পাৰোঁ যে আমি মানুহ আৰু পৰিৱেশৰ মাজত এক পাৰস্পৰিক সম্বন্ধ আছে। আমি মানুহ পৰিৱেশৰ ওপৰত নিৰ্ভৰশীল আৰু ঠিক তেনেদৰে পৰিৱেশো আমাৰ মানুহৰ ওপৰত নিৰ্ভৰশীল। যেনে উদাহৰণস্বৰূপে আমি ক'ব পাৰোঁ যে আমি উশাহত লোৱা অক্সিজেন গেছ আমি পৰিৱেশৰ পৰাই পাওঁ, অৰ্থাৎ আমি গছ গছনিৰ পৰাই পাওঁ, আৰু আমি নিশাহত এৰি দিয়া কাৰ্বন ডাই অক্সাইড গেছ উদ্ভিদে গ্ৰহণ কৰে। সেয়েহে আমি মানুহ আৰু উদ্ভিদ তথা পৰিৱেশ ওতঃপ্ৰোতভাৱে জড়িত। ঠিক তেনেদৰে আমি আমাৰ খাদ্যবস্তু, বাসস্থান আদি আমি পৰিৱেশৰ পৰাই পাওঁ। ঠিক তেনেদৰে আমি পৰিৱেশ অধ্যয়নৰ জৰিয়তে শিশুসকলক পৰিৱেশৰ প্ৰতি মনোগ্ৰাহী কৰিব লাগিব আৰু তেওঁলোকক এই কথা আমি জ্ঞান দিব লাগিব যে পৰিৱেশ আৰু আমাৰ মানুহৰ মাজত এক পাৰস্পৰিক, এক ওতঃপ্ৰোত সম্বন্ধ আছে। আমি মানুহ পৰিৱেশৰ দ্বাৰা প্ৰভাৱিত হওঁ আৰু পৰিৱেশো আমাৰ মানুহৰ দ্বাৰা প্ৰভাৱিত হয়। তাৰপিছতেই হ'ল জীৱন কৌশলৰ শিক্ষা আহৰণ। যিহেতু পৰিৱেশ অধ্যয়ন একাধিক বিষয়ৰ সমাহাৰ, গতিকে ইয়াৰ অধ্যয়নে জীৱন কৌশল শিক্ষা আহৰণ কৰাত ছাত্ৰ ছাত্ৰীক সহায় কৰে। আমি আগতেও এই কথা কৈ আহিছোঁ যে পৰিৱেশ অধ্যয়ন হৈছে বিজ্ঞান, সমাজ অধ্যয়ন, পৰিৱেশ জ্ঞানৰ সমাহাৰ। এই তিনিওটা বিষয় লগ লাগি আমাৰ পৰিৱেশ অধ্যয়নটোৰ সৃষ্টি হৈছে। গতিকে পৰিৱেশ অধ্যয়নে আমাক বিভিন্ন কৌশলৰ বিকাশ ঘটোৱাত সহায় কৰে। বিভিন্ন কৌশল বুলি ক'লে আমি ক'ব লাগিব যে জীৱন কৌশল কিছুমান আছে আমাৰ, যেনেকৈ আমাৰ ক'বলৈ গ'লে যে বিভিন্ন সিদ্ধান্ত গ্ৰহণৰ ক্ষেত্ৰত শিশুসকলে বাস্তৱতাৰ সন্মুখীন হৈ পৰিৱেশৰ লগত জড়িত কেনেকৈ সিদ্ধান্ত ল'ব, পৰিৱেশক কেনেকৈ সূক্ষ্ম পৰ্যবেক্ষণ কৰিব, এনেধৰণৰ কিছুমান কৌশল পৰিৱেশ অধ্যয়নৰ জৰিয়তে শিশুৱে আয়ত্ত কৰিব পাৰে। তাৰপিছতে গুণগত মানৰ পৰিৱেশ সৃষ্টি। পৰিৱেশ অধ্যয়নৰ জৰিয়তে শিশুৱে গুণগত মানৰ পৰিৱেশ সৃষ্টি কৰিবলৈ প্ৰমূল্য, অভ্যাস, দৃষ্টিভংগী আৰু আৱেগৰ বিকাশ ঘটাব পাৰে।
শিশুৱে যাতে পৰিৱেশৰ লগত খাপ খাব পৰাকৈ নিজক গঢ় দিব পাৰে তাৰ ওপৰতো পৰিৱেশ অধ্যয়নে গুৰুত্ব আৰোপ কৰে। এতিয়া গুণগত মানৰ পৰিৱেশ বুলিলে আমি কি বুজোঁ? গুণগত মানৰ পৰিৱেশ বুলিলে আমি সেই পৰিৱেশকে বুজোঁ যি পৰিৱেশতে শিশুৱে সৰ্বাংগীন বিকাশ ঘটাব পাৰে। সৰ্বাংগীন বিকাশ মানে শিশুৰ বৌদ্ধিক, মানসিক, শাৰীৰিক, শিশুৰ সৃজনীমূলক, কলাসৌলভ আদি বিকাশ ঘটাব পাৰে। যেতিয়া এই গুণগত পৰিৱেশৰ সৃষ্টি হ'ব, শিশুৰ সৰ্বাংগীন বিকাশ হ'ব, তেতিয়া শিশুৱে পৰিৱেশৰ লগত নিজকে খাপ খুৱাই চলা ফুৰা কৰিব পাৰিব। আমাৰ বাস্তৱ পৰিৱেশৰ নানান সমস্যাৰ সন্মুখীন হ'ব পাৰিব আৰু সন্মুখীন হ'বলৈ তেওঁলোকে নিজক প্ৰস্তুতো কৰিব পাৰিব। ঠিক এনেদৰে আমাৰ পৰিৱেশ অধ্যয়ন বিষয়টোৱে শিশুসকলক পৰিৱেশৰ বিষয়ে জনাত খুবেই সহায় কৰে। ইয়াৰ পৰা আমি অলপ হ'লেও এক আভাস পাইছোঁ যে পৰিৱেশ অধ্যয়নৰ প্ৰয়োজনীয়তানো কি, পৰিৱেশ অধ্যয়ন বিষয়টো কিয়নো পাঠ্যক্ৰমত সন্নিৱিষ্ট কৰা হ'ল। এতিয়া আমি আলোচনা কৰিবলৈ ওলাইছোঁ ৰাষ্ট্ৰীয় কাৰিকুলাম আধাৰ 2005 অৰ্থাৎ নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক 2005 সাপেক্ষে পৰিৱেশ অধ্যয়ন শিক্ষণ শিকণৰ উদ্দেশ্যসমূহ। নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক অৰ্থাৎ ৰাষ্ট্ৰীয় কাৰিকুলাম আধাৰ 2005 সাপেক্ষে পৰিৱেশ অধ্যয়ন বিষয়টো পাঠ্যক্ৰমত কিয়নো সন্নিৱিষ্ট কৰা হ'ল, তাৰ উদ্দেশ্যসমূহনো কি, তাৰ বিষয়ে আমি আলোচনা কৰোঁ আহক। ৰাষ্ট্ৰীয় কাৰিকুলাম আধাৰ 2005ৰ ওপৰত ভিত্তি ৰাখি পৰিৱেশ অধ্যয়ন বিষয়টো প্ৰাথমিক পৰ্যায়ত মূল বিষয় হিচাপে লোৱা হৈছে। ৰাষ্ট্ৰীয় কাৰিকুলাম আধাৰ 2005 সাপেক্ষে পৰিৱেশ অধ্যয়ন শিক্ষণ শিকণৰ মুখ্য উদ্দেশ্যসমূহ আলোচনা কৰোঁ আহক। প্ৰথম আৰু মুখ্য উদ্দেশ্যটোৱেই হৈছে প্ৰাকৃতিক, সামাজিক আৰু সাংস্কৃতিক পৰিৱেশৰ মাজৰ সম্পৰ্ক শিশুৱে জনা। আমাৰ ৰাষ্ট্ৰীয় কাৰিকুলাম আধাৰ 2005ৰ মতে শিশুক পৰিৱেশ অধ্যয়নৰ জ্ঞান দিয়াৰ মূলতে হ'ল তেওঁলোকক সামাজিক, সাংস্কৃতিক আৰু প্ৰাকৃতিক পৰিৱেশৰ জ্ঞান দিয়া আৰু তাৰ মাজৰ যি ওতঃপ্ৰোত সম্পৰ্ক তাৰ সম্পৰ্কে তেওঁলোকক ধাৰণা দিয়া। শিশুসকলক আমি পৰিৱেশ অধ্যয়নৰ জৰিয়তে এই শিক্ষা দিব লাগিব যে পৰিৱেশ কি, পৰিৱেশৰ যে প্ৰকাৰেই হৈছে আমাৰ প্ৰাকৃতিক পৰিৱেশ, মানৱ সৃষ্ট পৰিৱেশ, তাৰে অন্তৰ্গত আমাৰ সামাজিক আৰু সাংস্কৃতিক পৰিৱেশ, আৰু এই পৰিৱেশৰ মাজৰ যি ওতঃপ্ৰোত সম্পৰ্ক, যি এটাই আনটোক প্ৰভাৱান্বিত কৰে, সেই সম্পৰ্কেও আমি জ্ঞান দিয়াটোৱে পৰিৱেশ অধ্যয়নৰ মুখ্য উদ্দেশ্য। ভৌতিক, জৈৱিক, সামাজিক আৰু সাংস্কৃতিক পৰিৱেশৰ পৰা বাস্তৱ অভিজ্ঞতা আৰু জ্ঞান আহৰণ কৰা। আমাৰ ৰাষ্ট্ৰীয় যি কাৰিকুলাম আধাৰ 2005 আছে, সেই আধাৰৰ সাপেক্ষে আমাৰ পাঠ্যক্ৰমত ভৌতিক, জৈৱিক, সামাজিক এই বিষয়বস্তুসমূহ সন্নিৱিষ্ট কৰিবৰ কাৰণে গুৰুত্ব আৰোপ কৰিছে, যাতে শিশুসকলে এই বিষয়ে জানিবৰ কাৰণে মনোগ্ৰাহী হয় তথা শিশুসকলৰ জ্ঞান বিকাশ হয়। ঘৰখনৰ পৰা আৰম্ভ কৰি সকলো স্তৰৰ সামাজিক পৰিসৰৰ বিকাশৰ বাবে কৌতূহলী হোৱা আৰু তাৰ বাবে নিজকে শৈক্ষিকভাৱে যোগ্য কৰি তোলা। শিশুসকলে জন্মৰ পৰাই বিভিন্ন ধৰণৰ পৰিৱেশ পায়। জন্মৰ পৰাই শিশুৱে ঘৰুৱা পৰিৱেশ পায়, লাহে লাহে স্কুলৰ পৰিৱেশ পায়, ঠিক তেনেদৰে সামাজিক আৰু সাংস্কৃতিক পৰিৱেশ পায়। সেই পৰিৱেশৰ লগত নিজকে কেনেকৈ খাপ খুৱাই চলিব, ঠিক তেনেদৰে শিশুৰ মাজতনো কেনেদৰে কৌতূহলী মনোভাৱ গঢ় দিব, সেই ক্ষেত্ৰত পৰিৱেশ অধ্যয়নে ভূমিকা পালন কৰে। কৌতূহলী মনোভাৱ গঢ় দিবৰ কাৰণে শিশুৰ ৰুচি অভিৰুচিবিলাক আমি জানি ল'ব লাগিব। তেওঁলোকেনো কিহত ইণ্টাৰেষ্টেড হয় সেই বিষয়ে আমি জানিব লাগিব তথা শৈক্ষিকভাৱে তেওঁলোকক যোগ্য কৰি তুলিব লাগিব। এয়াই হৈছে অন্য এক উদ্দেশ্য। প্ৰাকৃতিক পৰিৱেশৰ প্ৰতি
শিশুৰ কৌতূহল আৰু সৃজনশীলতা বৃদ্ধি কৰিবলৈ শিশুক সহায় কৰা। পৰিৱেশ অধ্যয়ন পাঠ্যক্ৰমত সন্নিৱিষ্ট কৰাৰ অন্য এক উদ্দেশ্য হৈছে শিশুক কৌতূহলী মনোভাৱ শিশুৰ মাজত কৌতূহলী মনোভাৱ জগাই তোলা তথা সৃজনীমূলক অৰ্থাৎ শিশুক ন ন সৃষ্টি ন ন আৱিষ্কাৰৰ প্ৰতি তেওঁলোকক আগ্ৰহী তথা আকৃষ্ট কৰা আৰু সেই আৱিষ্কাৰক তেওঁলোকক লিপ্ত কৰোৱা যাতে তেওঁলোকৰ যি সৰ্বাংগীন বিকাশ ঘটাব পাৰি সেই ক্ষেত্ৰত এই পৰিৱেশ অধ্যয়নে ভূমিকা পালন কৰে। তাৰপিছতেই শিশুক পৰিৱেশ অনুযায়ী বিভিন্ন ক্ৰিয়াকলাপত ব্যস্ত ৰখা আৰু পৰ্যবেক্ষণ শ্ৰেণী বিভাজন আৰু সিদ্ধান্ত গ্ৰহণৰ জৰিয়তে শিশুৰ সংজ্ঞাত্মক আৰু মনোপেশী কৌশলৰ বিকাশ সাধন কৰা। পৰিৱেশ অধ্যয়ন বিষয়টো পাঠ্যসূচীত প্ৰাথমিক পৰ্যায়ৰ পৰা সন্নিৱিষ্ট কৰাৰ আন এক উদ্দেশ্য হৈছে শিশুক কিছুমান শিশুৰ মাজত কিছুমান জীৱন কৌশল গ্ৰহ দিয়া। জীৱন কৌশল মানে আমি বুজিব লাগিব যে আমাৰ পৰিৱেশক যাতে শিশুৱে সূক্ষ্ম পৰ্যবেক্ষণ কৰিব পাৰে, শিশুৱে যাতে বাস্তৱ পৰিৱেশক লগত সন্মুখীন হ'ব পাৰে আৰু সেই বাস্তৱ পৰিৱেশৰ লগত সন্মুখীন হৈ শিশুৱে যাতে যিকোনো সঠিক সিদ্ধান্ত এটা গ্ৰহণ কৰিব পাৰে। তাৰপিছতেই ভৱিষ্যতে শিশুৱে নিজকে খাপ খুৱাই ল'বলৈ প্ৰযুক্তিবিদ্যা আৰু গাণনিক কৌশল আয়ত্ত কৰাৰ বাবে উপযুক্ত পৰিৱেশ গঢ়ি তোলা। বৰ্তমান আমাৰ পৃথিৱীখন গোলকীকৰণে আৱৰি ধৰিছে আৰু এই গোলকীকৰণৰ ফলতে ন ন প্ৰযুক্তিবিদ্যাৰ আৱিষ্কাৰ হৈছে। কিন্তু শিশুৱে সেই ন ন আৱিষ্কাৰ তথা এই প্ৰযুক্তিবিদ্যাৰ লগত কেনেকৈ নিজকে খাপ খুৱাই আগবাঢ়ি যাব সেই ক্ষেত্ৰত পৰিৱেশ অধ্যয়নৰ ভূমিকা পালন কৰা পৰিৱেশ অধ্যয়নে এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰাটো উচিত। আৰু আমাৰ যি ৰাষ্ট্ৰীয় কাৰিকুলাম আধাৰ 2005ৰ সাপেক্ষে এই ক্ষেত্ৰত পৰিৱেশ অধ্যয়নে যথেষ্ট ভূমিকা পালন কৰাটো উচিত আৰু সেয়েহে এই আমাৰ ৰাষ্ট্ৰীয় কাৰিকুলাম আধাৰত এই বিষয়টো মুখ্য উদ্দেশ্য হিচাপে অন্তৰ্ভুক্ত কৰা হৈছে। তাৰপিছতেই আহিছোঁ পৰিৱেশৰ বিভিন্ন দিশ সম্পৰ্কে সজাগতা বৃদ্ধি কৰা। শিশুৱে যেতিয়া পৰিৱেশৰ সম্পৰ্কে জ্ঞাত হ'ব, পৰিৱেশৰ বিষয়ে তেওঁলোকৰ সম্পূৰ্ণ ধাৰণা হ'ব, তেওঁলোকে তেতিয়া জানিব পাৰিব যে পৰিৱেশৰ দিশসমূহ কি। পৰিৱেশৰ বিভিন্ন দিশ বুলি ক'লে আমি ক'ব লাগিব যে পৰিৱেশৰ কিছুমান যোগাত্মক দিশ আছে, কিছুমান বিয়োগাত্মক দিশ আছে। সেয়েহে শিশুৰ মাজত কেনেধৰণে যোগাত্মক কিছুমান ইতিবাচক দৃষ্টিভংগী আমি গ্ৰহ দিব পাৰি পৰিৱেশ অধ্যয়নৰ জৰিয়তে সেই ক্ষেত্ৰত পৰিৱেশ অধ্যয়নে যথেষ্ট ভূমিকা পালন কৰে। আৰু সেয়েহে এই বিষয়টো ৰাষ্ট্ৰীয় কাৰিকুলাম আধাৰ 2005ত সন্নিৱিষ্ট কৰা হৈছে। তাৰপিছতে হৈছে লিংগ বৈষম্য, সমতা আৰু ন্যায়, মানুহৰ প্ৰতি মৰ্যাদা, মানৱ অধিকাৰ আদি সামাজিক বিষয়ৰ সূক্ষ্ম বিশ্লেষণ কৰিবলৈ সক্ষম হোৱা। আমাৰ সমাজখনত তথা আমাৰ পৃথিৱীখনতে নানান ধৰণৰ সমস্যাই আৱৰি ধৰি আছে। যিহেতু আমি কৈ আহিছোঁ কিছুমান আমাৰ প্ৰাকৃতিক, কিছুমান আমাৰ সামাজিক তথা মানৱ সৃষ্ট সমস্যা। কিন্তু এই সমস্যাৰনো কেনেকৈ সমাধান কৰিব, এই সমস্যাসমূহনো কেনেকৈ সূক্ষ্ম বিশ্লেষণ কৰিব, এই ক্ষেত্ৰত আৰু এইটো উদ্দেশ্য হিচাপে আমাৰ ৰাষ্ট্ৰীয় কাৰিকুলাম আধাৰ 2005ত সন্নিৱিষ্ট কৰা হৈছে। আমি যদি চাওঁ, আমি যদি মন কৰোঁ, আমি দেখিবলৈ পাম যে শিশুৰ প্ৰকৃত প্ৰমূল্যবিধ বোধৰ অভাৱত বৰ্তমান আমাৰ যি যুৱ প্ৰজন্ম আছে তেওঁলোকৰ মাজত আমি নানান সমস্যা দেখোঁ যি আমাৰ গোটেই পৰিৱেশটোকে অনিষ্ট কৰিছে। তেওঁলোকৰ পৰিৱেশৰ লগত যি বন্ধুসুলভ ভাৱ, সেই ভাৱৰ অভাৱ আছে। যিহেতু তাত আমাৰ কি হৈছে, আমাৰ সমস্যাটো কি হৈছে, আমাৰ সমস্যাটো হৈছে শিশুসকলৰ যি প্ৰমূল্যবোধৰ ভাৱ, সেই তাৰ অভাৱ। সেই অভাৱৰ প্ৰতিফলনত আমাৰ মানুহে আমি কি কৰিছোঁ, পৰিৱেশৰ
বিনষ্ট সাধন কৰিছোঁ, পৰিৱেশৰ আমি পৰিৱেশক অনিষ্ট কৰিছোঁ, তাৰ ফলত আমি নিজেই তাৰ তাক ভোগ কৰিবলগীয়া হৈছে। সেয়েহে পৰিৱেশৰ প্ৰতি সজাগ কৰা, পৰিৱেশৰ প্ৰতি দায়িত্ববোধ মনোভাৱ গঢ়ি তোলা, পৰিৱেশৰ প্ৰতি সন্মান প্ৰদৰ্শন কৰা, এইবিলাক হৈছে আমাৰ পৰিৱেশ অধ্যয়নৰ মুখ্য উদ্দেশ্য। গতিকে আমি বৰ্তমান আলোচনা কৰিলোঁ প্ৰথম পৰিৱেশনো কি, হয়তো তাৰ বিষয়ে আপোনালোকে চমু আভাস পালে। তাৰপিছতেই আমি আলোচনা কৰিলোঁ পৰিৱেশ অধ্যয়নৰ প্ৰয়োজনীয়তাসমূহনো কি, কিয়নো পৰিৱেশ অধ্যয়ন বিষয়টো প্ৰাথমিক পৰ্যায়ৰ পৰাই উচ্চ শিক্ষালৈকে সন্নিৱিষ্ট কৰা হৈছে। ঠিক তেনেদৰে আমি আলোচনা কৰিলোঁ যে আমাৰ যি ৰাষ্ট্ৰীয় কাৰিকুলাম আধাৰ 2005 সাপেক্ষে পৰিৱেশ অধ্যয়ন শিক্ষণৰ উদ্দেশ্যসমূহনো কি, মুখ্য উদ্দেশ্যসমূহ আমি ইয়াত আলোচনা কৰিলোঁ। হয়তো আপোনালোকে ইয়াৰ পৰা লাভান্বিত হ'ব বুলি মই আশা কৰিলোঁ। ইয়াকে কৈ আজি মোৰ পাঠদান অনুষ্ঠানটি সামৰণি মাৰিছোঁ। পুনৰবাৰ লগ পাম। নমস্কাৰ।